সাক্ষাৎ কৰোঁ আৰু আমাৰ যি সাক্ষ্য সেই সাক্ষ্য আমি প্ৰদান কৰোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। মই পলাশ চাংমাই, আমাৰ সাধাৰণ সম্পাদক ৰাতুল বৰগোহাঁই আৰু উপদেষ্টা কমল ভৰালী ডাঙৰীয়াকে আদি কৰি আমাৰ এটি সজাতি দলে আমি সাক্ষাৎ দিওঁ। বিষয়টো আছিল ডি লিমিটেশ্যন, সমষ্টি পুনৰ নিৰ্ধাৰণ। সমগ্ৰ ভাৰতবৰ্ষত সমষ্টি পুনৰ নিৰ্ধাৰণ শেষবাৰ 2002 চনত হৈছিল। তাৰ পিছত আজি 23 বছৰ, এই 21 বছৰে সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱা নাই। এই কথাও আমি জানো যে ভাৰতবৰ্ষৰ 74 সংখ্যক যি সংবিধান সংশোধন, সেই সময়ৰ NDA চৰকাৰ বাজপেয়ী চৰকাৰৰ দিনত এখন আইন প্ৰৱৰ্তন কৰিছিল আৰু 25 বছৰ মূৰে মূৰেহে ডিলিমিটেশ্যন হ'ব, এনেধৰণে তাত সংবিধান সংশোধন হৈছিল, সেই কথাবিলাক আমি সকলোৱে জানো। এতিয়া এই যি ডিলিমিটেশ্যন কৰিবলৈ গৈ আছে, সেয়াত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদেনো কি বিচাৰিছোঁ? সেইখিনি আমি এনেধৰণে বিচাৰিছোঁ যে 2002 চনত যেতিয়া সমগ্ৰ ভাৰতবৰ্ষত হৈছিল, অসমত কিয় হোৱা নাছিল? অসমত এইকাৰণেই হোৱা নাছিল, অসমত সেই সময়ত বিজেপিকে আদি কৰি যিমান দল সংগঠন আছিল, সেই দল সংগঠনে আমি বিৰোধিতা কৰিছিলোঁ যে অসমত এখন শুদ্ধ ভোটাৰ তালিকা অবিহনে এই ডিলিমিটেশ্যন হোৱাটো উচিত নহয়। অৰ্থাৎ ভোটাৰ তালিকাৰ পৰা বিদেশীৰ নাম কৰ্তন নকৰা পৰ্যন্ত ডিলিমিটেশ্যন বন্ধ ৰাখিব লাগে, আৰু সেই সমসাময়িকভাৱে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম সমাপ্ত কৰিব লাগে, বা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম সেই সময়ত শেষ নোহোৱা পৰ্যন্ত, ৰাষ্ট্ৰীয় নাগৰিক NRC আপগ্ৰেডেশ্যন নোহোৱা পৰ্যন্ত বন্ধ ৰাখিব লাগে, তেনেধৰণে সেই সময়ত দাবী উত্থাপন হৈছিল আৰু সেইকাৰণেই 2002 চনত ডিলিমিটেশ্যন অসমত নহ'ল। কিন্তু প্ৰেক্ষাপটটো আজিও একেই আছে, আজিও ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত যি তালিকা, সেই তালিকা শুদ্ধ চূড়ান্ত তালিকা নোলাল, আজিও ভোটাৰ লিষ্টৰ পৰা বিদেশীৰ নাম কৰ্তন নহ'ল, কিন্তু এতিয়া ডিলিমিটেশ্যন কৰিব বিচৰা হৈছে। এতিয়া এই ডিলিমিটেশ্যনে, এই সমষ্টি পুনৰ নিৰ্ধাৰণে অসমীয়া মানুহক কেনেধৰণে সুৰক্ষিত কৰিব ৰাজনৈতিকভাৱে, সেইটো এটা ডাঙৰ প্ৰশ্ন। বিজেপিয়ে এহাতেটি কৈ আছে যে নামনি অসম একেবাৰে মিয়াই ধ্বংস কৰি দিলে, কেৱল মাত্ৰ উজনি অসমহে যদি অসম আছে বাচিব, তেওঁলোকে তেনেধৰণে কয়। আৰু এতিয়া এই আমাৰ য'ত যিখন ঠাইত অসম বাচিব বুলি ভবা হৈছে, সেই ঠাইৰ পৰা কৰ্তন কৰি আনি এই যি ঠাইত ইমান দিনে বিজেপিয়ে কৈ আছিলে যে অসমখন এইবিলাক মানুহে শেষ কৰিলে, তাত সমষ্টিৰ সংখ্যাটো বৃদ্ধি কৰিব বিচৰা হৈছে, সিও এটা মই ভাবোঁ খিলঞ্জীয়াক অসুৰক্ষিত কৰাৰ কাম। গতিকে সমসাময়িকভাৱে আমি এইটো কথাও কৈছোঁ যে ডিলিমিটেশ্যন যিহেতু 2026 চনত হ'ব, গতিকে 26 চনত হ'লে আৰু 71 চনৰ পৰা আজিলৈকে অসমত যিমানবিলাক ডিলিমিট বা ভাৰতবৰ্ষত যি ডিলিমিটেশ্যন হ'ল, তাতে সমষ্টিৰ সংখ্যা বৃদ্ধি হৈছিল, আৰু শেষবাৰৰ কাৰণে অসমত সমষ্টিৰ সংখ্যা 71 চনত বৃদ্ধি হৈছিল। 71 চনৰ পৰা আজি 50 বছৰে সমষ্টিৰ সংখ্যা বৃদ্ধি হোৱা নাই। 71 চনত অসমত অসমীয়া মানুহৰ সংখ্যা আছিল প্ৰায় 1.5 কোটি, আৰু আজিৰ তাৰিখত অসমীয়া মানুহৰ সংখ্যা প্ৰায় 3.5 কোটিলৈকে আমি বেছি হৈছোঁ। গতিকে 1.5 কোটি অসমীয়া মানুহ থাকোঁতেও বা 1.5 কোটি অসমৰ জনসংখ্যা হওঁতেও 126খন বিধানসভাৰ আসন আছিল, আৰু আজি 3.5 কোটি 2023 চনত, হয়তো তাৰ আশে পাশে সংখ্যাটো হ'ব, তেতিয়াও 126। গতিকে নিশ্চিতভাৱে যে ডিলিমিটেশ্যনৰ জৰিয়তে, সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ জৰিয়তে সমষ্টিৰ সংখ্যা যাতে বৃদ্ধি হয়, সেই ডিলিমিটেশ্যন আমাক লাগে, সেইটো এটা আমাৰ দাবী। আৰু সমসাময়িকভাৱে আমি এই কথাটো কৈছোঁ যে খিলঞ্জীয়া মানুহক সুৰক্ষিত কৰিবলৈ হ'লে খিলঞ্জীয়া ভূমিপুত্ৰ যিবিলাক বসতি প্ৰধান অঞ্চল, সেই বসতি প্ৰধান অঞ্চলবিলাক খিলঞ্জীয়া মানুহৰ কাৰণে সুৰক্ষিত কৰিব লাগিব, আৰু সেই সুৰক্ষিত কৰিবলৈ যাওঁতে আমাৰ যিমানবিলাক ভূমিপুত্ৰ মানুহ আছে, জনজাতীয় মানুহ আছে, অজনজাতীয় মানুহ আছে, সেই মানুহবিলাকৰ মাজতো যাতে সংঘাত নহয়, তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব। এনেধৰণৰ যিবিলাক বিষয়, এই বিষয়ৰ ওপৰত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সাক্ষাৎ কৰি আমি আমাৰ মতামত। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।